হইলা তার হরিয়া কষ্ট দৃশ্য ভাবে কিবা হেতু ধরিত্রীকে তৈ এনে ভাবে কষ্ট দৃশ্য পূর্ব ভাবে গন্ধর্ব কিন্ন হিরণাইক ভরজ ঐশে ভগবান যুদ্ধৰ বাবে উদাসী বাবদ কৰি নিবেশ আৰু আহিব আজিতো গিৰণাইক কবিৰা দিছে সামান্য বৰহক নহও মই কদাপি যুদ্ধ নকৰো লোক যুদ্ধ মূর্খ অবধান কৃষ্ণ দূৰ কৰে হিৰণাইক বীৰৰ বেষ্টন্তে আজি কুচামটোৰ ৰণৰ হেঁপাহ সঁচাকৈ যোগ্য প্ৰতিদ্বন্দ্বী মিলিছে ভাগ্যত তই শুদ্ধ এতিয়াও নিশি নিলিব
শোন হেরো অভিমানী ঐত্যশালী নন্দন মরণের আগ মুহূর্ত ধনীরা এটি কথা মোর বহু ভক্তি নিধনের বাবে মই আজি নিজে বীরু নারায়ণ রাষ্ট্রকে নষ্ট নকরি পালা দুর্মতিতালা মরণের ক্ষন্তর সাপের ঔষধ আজ হাতই মৃত্যুর পাবে
অজনাই কিয় হৃদয়ত উঠিছে ব্যাকুল ঘনে ঘনে হৃদয়ত উঠিছে কম্পন বীৰ ভত্তে হিৰণ্যাক্ষ মোৰ এতিয়াও নাহিল উভতি দৈত্যপতি জয় হওক দেৱঋষি নাৰদ কিবা হেতু আখিলা এইটো কি কম দৈত্যৰাজ স্বচক্ষে দেখিলো আজিকে অদ্ভুত ঘটনা কিবা সাধ্য মই কৰিম প্ৰকাশ এই দেখিলা দেৱঋষি কেই মহাঘটন ঘটিছে হঠাতে যাৰ বাবে বিচলিত হৈ প্ৰৱেশ কৰিছে এই দেহপুৰী ত্ৰিবিভন বিজয়ী দৈত্যৰাজ হিৰণ্যকশিপু নিৰ্ভয় চিত্তে পাতালত কৰিছিল প্ৰৱেশ কিন্তু বৰাহৰ তীক্ষ্ণ দন্তৰ প্ৰহাৰত তব ভাতৃয়ে এৰিলে জীৱন কলা দেৱঋষি বীৰ ভাতৃ নাই আৰু এই ধৰা না মানে মনে মোৰ নহয় বিশ্বাস মহাবীৰ হিৰণ্যাক্ষ যাৰ বিক্ৰমত ত্ৰিভুৱন কম্পমান তেনেহেন বীৰ পাৰেনে নিধন হ'ব এক বৰাহৰ শুদ্ধ প্ৰহাৰত দৈত্যপতি নোখেটো অসত্য ঘটনা দেৱঋষি সঁচাকৈ হিৰণ্যাক্ষ কৰিছে ন আৰু এটা কথা শুনা দৈত্যৰাজ বৰাহৰ ৰূপ ধৰি নোখাইতো দেৱতা মানৱ কিম্বা নাগনৰ এতিয়াও বুজা নাই কোন সেই চক্মবেশী বৰাহ বিক্ৰমী কওঁ শুনা তোমাৰ এই চিৰসত্তু দেৱনাৰায়ণ বৰাহৰ ৰূপ ধৰি তব ভাতৃক কৰিলে নিধন কিদৰে সহিব মাতৃয়ে কিদৰে প্ৰবোধেম মই নহয়তো সুখৰ সময় ভাতৃ সন্ত বিষ্ণুৰ বিপক্ষে খোৱা তুমি অগ্ৰহৰে চতুৰংগ দলে যদিহে নকৰা ইয়াৰ উচিত বিধান ৰবনে বাৰু দানৱ ৰাজৰ সন্মান এবে মই মাগিছো বিধান নাভাবিব ৰক্ষাপক্ষী যোৱা দেৱঋষি যদি লক্ষেই ভাতৃ সন্তামৰ নিজ মুখেৰে কবত জগত আছিল যত বিষ্ণু ভক্ত সকলোকে মই মাৰিম নিধন যোৱা দেৱঋষি এবে মই মাগিছো বিধান ধন্য ধন্য বীৰ ভাতৃ মোৰ বৈৰী ভাৱে আৰাধ্য বিষ্ণুৰ হাতে এইবাৰ মুক্তি লাভ কৰিলি মোকো লাগে অচিন্তাই মুক্তিৰ উপায় মাতৃ মোৰ আৰাধ্য বাছা বিপুত্ৰ হিৰণ্যাক্ষ নাই নেকি এই সংসাৰত
হিৰণ্যাক্ষ নাই এই সংসাৰৰ পাখণ্ড বিষ্ণুৱে মোৰ চেনেহৰে ভক্তেক কৰিলে নিধন নুতকিব জননী চকুৰ জ্যেষ্ঠ পুত্ৰ জীৱিত এতিয়াও এই ধৰা মাতৃ কৰিলো প্ৰতিজ্ঞা মই যেনে তেনেহলে সেই ভক্তি সন্তান যোৱা মাতৃ নিৰলৈ বিশ্ৰাম কৰা গবি ভক্তি সন্তান কৰি আহ্বান ভক্তের তর্পণ পরম সম্ভ্রান্তকারী অসতুর দেবতা অতিকে মায়াবী লক্ষ্মীপতি দেব নারায়ণ ভাতৃ সন্তাৰ ওপৰত প্ৰতিশোধ লোৱাৰ উদ্দেশ্যে কৰিছ যেতিয়া তই ইমান হেঁপাহ ব্ৰহ্মাক তুষ্ট কৰি মনোনীত বৰলৈ যুদ্ধ যাত্ৰা কৰিবি শেষত মাতা ব্ৰহ্মাক তুষ্ট কৰি যুদ্ধ যাত্ৰা কৰিবি শেষত দেখিছ মাতা মাতা হিৰণ্যাক্ষ কত যুগ পাৰ হৈ তথাপিও নাহিল মোৰ দৈত্য চৰ উভতি পৰা নাই বুজিব একোকে কিহৰ আশাত তেওঁ অনাহাৰ অনিদ্ৰায়ে তপস্যাত আপোন পাহৰা শিৱ সম্ভুনত দৈত্য ৰাণীৰ জয় হওক কয়াধুকুটি কোন তুমি অতিথি ব্ৰাহ্মণ সন্তেক অপেক্ষা কৰা আনিলো পূজাৰ সম্ভাৰ নালাগে দেৱী অৰ্জুন বন্ধুৰ মোক একোকে তোমাৰ মংগলৰ বাবে নিজেই আহি চাপিছো ওচৰ মোৰ মংগলৰ বাবে বুজা নাই বিপ্ৰ কোৱা মোক ভাঙি পাতি সকলো কাহিনী তেন্তে শুনাদত্ত পুতেশ্বৰী ব্ৰহ্মাক তপস্যা কৰি তোমাৰ স্বামীয়ে অনাহাৰে অনিদ্ৰায় থাকি নিষ্পণ হেৰুৱালে নিজৰ দুখত কি কলা দেব হেৰুৱালে প্ৰাণবোৰ স্বামী দেৱতাই মিছা কথা নাই মিছা কথাত মই নাযাওঁ বৈতন বিপ্ৰ মুখত অসত্য প্ৰচাৰ কদাচিতো নহয় সম্ভৱ স্বচক্ষে দেখিলো মই তোমাৰ স্বামী শৰীৰৰ অস্থি চন্দ্ৰ সকলো হেৰাল নাই কোনো চিন্তাপ থাকিলে সমস্ত দেহ ঐ পঠুৱাই এতিয়া ভৱিষ্যণে ৰাণী জীয়াই থাকিব তোমাৰ সেই হিৰণ্যকশিপুৰ শুনালা দেৱ স্বামীৰ অবিহনে মই কিবা দৰে সঁচাম জীৱন স্থিৰ হোৱা ৰাণী ভৱিষ্যত চিন্তা কৰি ৰাখিব লাগিব তুমি গৰ্ভপাত দৈত্যৰ সন্তান সেইবাবে দেৱৰাজ সিন্ধ আহি চাপিছে ওচৰ দেৱৰাজ সিন্ধ মোৰ চাপিছে ওচৰ কিন্তু নাজানেনে বিপ্ৰদেৱৰ চিৰশত্ৰু স্বৰ্গৰাজ দেৱপুৰন্দৰ শত্ৰু হৈ দানৱৰ মংগলৰ কামনা কদাপিও নকৰে দেৱতাই ভুলতো দানৱৰ চিৰশত্ৰু ভগৱানৰ কাহিনী উঠেই দেৱপুৰন্দৰ কিন্তু কি কৰিব ৰাণী দৈত্য গণে বিপ্ৰজয় বাৰে বাৰে লগাইছে হেৰা দৈত্য পদেশ্বৰী তুমি মোক বিপ্ৰ বুলি ভাবিছা নেকি মই সেই দেৱপুৰন্দৰ
দুয়ারি প্রহরী কোনো নাই জীবিত সকলকে মৃত্যুদান দিলেন হাতত শিকার পার উদারে প্রতিহিংসার প্রতিশোধ পুরা বন্ধ আহা জানি আহা কি কৰিলা দেৱৰাজ এনেদৰে মতিচন্ন হৈ পৰস্তিক তুমি বলেৰে কৰিছা শুনো চি দেৱৰাজ এনে কাৰ্য অতি অশুভ দেৱঋষি তাৰ চাই লোৱা কোনেই দৈত্যৰ দেৱতাৰ শিৰ সত্য হিৰণ্যকশিপু ব্ৰহ্মাক তপস্যা কৰি জহি কমি গল ধৰাৰ বৃক্ষ সেইবাবে কয় ৰাণীক নিব খোজো মই স্বৰ্গ ফুৰিলো বাহ কি চমৎকাৰ দৃশ্য তোমাৰ বাৰ স্বৰ্গৰাজ জানিব পাৰোনে কোনে দিলে তোমাক এই সমাচাৰ যাৰ তপু বলে সমগ্ৰ বিশ্বত আতংকৰ কৰিছে সূৰ্য যাৰ যোগবল দেখি যোগেশ্বৰ নিজাই চিন্তিত এনেহেন হিৰণ্যকশিপু বাৰু পাৰিবাৰে তুমি লীন যাব ধৰাৰ এতিয়াও কি হিৰণ্যকশিপু অবিলম্বে বাবা তাৰ পদক্ষেপ বৰ্তমান সন্মানেৰে দিয়া কাৰে দেৱী আৰু স্বৰ্গৰাজ তুমি যাক আজি বলেৰে কৰিছা শৰণ তেওঁৰে গৰ্ভত বিৰাজ কৰিছে মহান বৈষ্ণৱ ৰূপী পুণ্য ভগৱত নাম শুনিছে হেৰা দেৱপুৰুষ লক্ষ লক্ষ দেৱতাৰ বৰ্জ পহাৰেও নোৱাৰে নাখিবই মহান মোক ক্ষমা কৰিব দৈত্য ৰাণী মোক ক্ষমা কৰিব দেৱঋষি এবে মই মাগিলো বিধায় নাহে মানে হিৰণ্যকশিপু থাকিবা নিৰ্ভয় চিত্তে তুমি মোৰ আশ্ৰম আপুনি মোৰ পিতৃৰ তুল্য কৰিল উদ্ধাৰ মোৰ বিপদৰ পৰা দেৱ নাহে মানে স্বামী গুৰু মোৰ আপোনাৰ অৰ্চিতা হৈ লোভিম কৰোণা বলা দেৱী নিতৌ শুনাম তোমাক কৃষ্ণৰ মহিমা ব্ৰহ্মদেৱায় নমঃ আচৰিত অনাহাৰে অনিত্যই সহস্ৰ বছৰ ধ্যান শৰীৰৰ মাংস মিলি গল মাটিৰ লগত তথাপিও নাই তাৰ অলপ হৈকে ধন্য তাই হিৰণ্যকশিপুৰ আজি এই সৃষ্টিকৰ্তা ব্ৰহ্মাই নিজকে পৰাজয় স্বীকাৰ কৰিছে মোৰ তপস্যাত জন্মাইছে ব্যাঘাত চকু মেলা বৎস তুমি যাক অতদিনে কৰি আছিলা ধ্যান তেৱে মই ব্ৰহ্ম নিজে চাপিছো চৰ কোৱা বৎস কিহৰ উদ্দেশ্যে তুমি অতদিনে কৰি আছা ধ্যান তুমিয়েই তেন্তে হিৰণ্যৰ প্ৰাণৰ দেৱতা লোৱা প্ৰভু সহস্য প্ৰণিপাত ব্ৰহ্মদেৱ তুমি অন্তৰ্যামী নকলেও বুজিব পাৰিছা
কিহৰ বাবে মই এই কৰিছো তপস্যা তথাপিও কৰিছো যেতিয়া কওঁ শুনা দিয়া প্ৰভু অমৰত্ব দিয়া অমৰত্বৰ বাহিৰে যিহকে খোজা দিলো প্ৰতিশ্ৰুতি মানে যদি প্ৰভুৰ কৰোণা দিয়া দিয়া প্ৰভু মোক এই দুৰ্লভ স্বৰ্গ মধ্য জল স্থল আকাশ পাতাল কৰিছে মোৰ নাঘতে মৰণ দেৱতাৰ নাক নৰ যক্ষ লক্ষ গন্ধৰ্ব কীৰ্ণ আনকি পাতালৰ মহাভুজংগ নোৱাৰে ঘটাব হিৰণ্যৰ মৰণ আছে যত অষ্ট কষ্ট এই সংসাৰত নোৱাৰে ভেদিব এই দুৰ্জয় ঘৰে বাহিৰে ভিতৰে ইহৰ মধ্য দিনে কিম্বা ৰাতি আৰু গভীৰ নিত্য কতে যেন নহয় হিৰণ্যৰ মৰণ এই দুৰ্লভ বৰ মই কৰিছো কামনা দিয়া প্ৰভু এই দুৰ্লভ বৰ মই কৰিছো কামনা যদিও দুৰ্লভ বৰ কৰিছা কামনা তেন্তে অকপতে দিলো তোমাক যোৱা বৎস ময়ো যাওঁ নিস্থানত নতশিৰময় কৰিল গহন অমৰত্ব অমৰত্ব এবতাৰ অমৰত্ব মই নকৰো কামনা এই হব হিৰণ্যৰ অভিদ্য কচ আজি হন্তে মই মৃত্যুঞ্জয় পতি আজি হন্তে মৃত্যুঞ্জয় পতি